Hi everyone, কি খবৰ সকলোৰে ভালনে আজি হল হাত বিহু হোৱা নাই বাৰু তথাপিতো হাতেকে খাম বুলি ভাবিছো তাৰ আগত মোৰ ফুলি থকা ফুলবোৰ দেখাই ললো ইমান ধুনীয়াকৈ ফুলি আছে ইয়াৰ ৰঙা গোলাপ হয় এইটো গোলপীয়া হয় এইটো ৰঙা ইমানকেইটা ফুলিছে নহয় বহুত ভাল লাগি আছে এইকাৰণে ভাবিলোঁ আপোনালোককো এবাৰ দেখাই লওঁ তাৰপিছত আমি অকণমান হাতেকে বিচাৰিলোঁ এয়া হাতেকে দেখিছে নহয় বহুত বিচৰা নাই ঘৰৰ বাৰীতে যিখিনি আছে সেইখিনি গোটাইছোঁ কণ বিলাহী ডাঙৰ বিলাহী ক'লা কচু অমিতাৰ ফুল ৰঙালাও শাক মৰিচা শাক ঢেকীয়া মানিমুনি বৰমানমুনি তাৰপিছত বেঙেনা এনেকৈ খুতুৰা এনেকৈ বহুত কিবাকিবি গোটাইছোঁ তাৰপিছত এয়া ইফালে আছে নৰসিং পুৰৈ শাক হেলেচি কচুৰ পাত এনেকৈ আছে তাৰপিছত এয়া শাকখিনি দেখিছে নহয় তাৰপিছত কাষতে কেইপাতমান উৰহিও ৰাখি থৈ দিছোঁ চব হাতেকি বুলি কওঁতে আৰু চবে একদম মিক্সাৰ আৰু আমাৰ গাঁৱৰ ফালে এনেকৈ হোৱা হয় চব মানে বিচাৰি কিনে এনেদৰে খোৱা হয় তাৰপিছত এয়াই এনেকৈ ভালদৰে চাই চিতি লৈ এয়া এইবোৰ দেখিছে নহয় হেলেচি আছে খুতুৰা আছে এনেদৰে ভালদৰে চাফা কৰি লৈ এয়া দেখিছে এয়া অমিতাৰ ফুল হয় চবেই লগ কৰি দিছোঁ আৰু তাৰপিছত এয়া ঢেকীয়া হয় এয়া কণ বিলাহী এইটো ডাঙৰ বিলাহী হয় এয়া কণ বিলাহী কেঁচাও লৈছোঁ সৰু পকাও লৈছোঁ সৰহকৈ লোৱা আছে গোটেইখিনি নিদিওঁ বাৰু দেখাবৰ কাৰণে গোটেইখিনি লোৱা হৈছে তাৰপিছত এয়া ধুই চাফা কৰি লৈ উঠাৰ পিছত ইমান ধুনীয়া লাগিছে নহয় ধুই যেতিয়া চাফা কৰি লৈ ল'লোঁ তেতিয়া ইমান ধুনীয়া লাগিছে এইফালে এইখিনি এনেকৈ ধুই এটা খৰাহীত এনেদৰে ৰাখিছোঁ তাৰপিছত এইখিনি ঢেকীয়া হয় ঢেকীয়াখিনিও বেলেগকৈ ৰাখিছোঁ এইখিনি দেখিছে নহয় ধুই উঠাৰ পিছত ইমান ধুনীয়া কালাৰ হৈছে নহয় আগত ধূলি পৰি কিনে অলপ লেতেৰা লাগি আছিলে লেতেৰাবোৰ আঁতৰাই দি উঠাৰ পিছত তেতিয়া ইমান ধুনীয়া দেখা হৈছে এয়া এইখিনিও এনেকৈ কচু বিলাহী এইখিনি এনেদৰে কাটি লৈ ধুই খৰাহী এটাত ৰাখিছোঁ এইফালে শাকখিনি ধুই এখন ডলাত ৰাখিছোঁ এতিয়া এইখিনি সৰু সৰুকৈ কাটিম কাটিলোঁ কাটি উঠাৰ পিছত এয়া মোৰ বান্ধৱী এজনী আহিলে তাইৰ লগত অকণমান ফুৰিবলৈ গ'লোঁ মোৰ বাৰ ঘৰত গ'লোঁ তাৰেও অলপ ভিডিঅ' কৰি ৰাখিলোঁ ভাবিলোঁ আপোনালোকৰ মাজতো শ্বেয়াৰ কৰোঁ এয়া দেখিছে নহয় আমাৰ ঘৰৰ সন্মুখেৰে এয়া তাইৰ গিৰিয়েক হয় আৰু মোৰ ল'ৰা হয় সেইটো সিহঁত আগত গৈ আছে আমি সিহঁতৰ পিছে পিছে গৈ আছোঁ আমি ভিডিঅ' কৰি গৈ আছোঁ তাৰপিছত বিয়া এখনত গ'লোঁ বিয়াতো গ'লোঁ তাৰপিছত এয়া আমি স্কুলৰ গৈছিলোঁ স্কুলৰ পৰা বান্ধৱী এজনৰ ঘৰত গৈ আম কুটি খালোঁ এইফালে চাহ খাব দিলে এইফালে এজনীয়ে ভাত খাই ভাত খাবৰ কাৰণে যোগাৰ কৰি আছে এইবিলাক চাওকচোন এয়া তাই কেৰাহীত মাংস ভাজি আছে আমি এইফালে বহি আমি চাহ খাই আছোঁ মই মানে ভিডিঅ' কৰাৰ কাৰণে চবে লাজ কৰিছে
সবে মানে হেৰি কৈছে আৰু এয়া আম গুটি আছে এজনীয়ে, এয়া মই লাড়ু খাই আছো। এয়া তেওঁলোকে কি কৰি আছে, এয়া চা। তাৰপিছত এয়া বিয়াত গ'লোঁ, বিয়াৰ ভিডিঅ'টো এতিয়াহে আহিছে বাৰু, এয়া ফটকা ফুটাই আছে। তাৰপিছত কৈ বিয়া চাবলৈ গ'লোঁ, কিছু অংশ ভিডিঅ' কৰিলোঁ, এয়া চাহ বিলাই চাহ নহয় পানী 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 বিলাই আছে। যাওঁতে আমাক পানী খাবলৈ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু দৰ্শন কৰি Thank you.